ফাললৈ তেওঁ মূৰটো থৈ নিদিয়ে, তেওঁ এতিয়া জীৱটো ওলাই নাযায়, কাৰণ নিজে অনুভৱ কৰিছে সেই মুহূৰ্তত যায়। আৰু সেইকাৰণে পুতেকক ক'ব লগা হৈছে যে মোক মণিকূটৰ ফাললৈ মোৰ মূৰটো দুৱাই থৈ দিয়ে, মই কিছু পাপ কৰিছিলোঁ মোৰ সেই পাপৰ তেতিয়াহে পাৰিচুদ্ধ হ'ব। মই নাজানো তেখেতে কেনেকুৱা কি পাপ কৰিছিল, সকলো নামঘৰতে তেনেকুৱা নামঘৰে আছে বুলিও মই আপোনালোকক ক'ব বিচৰা নাই, তেনেকুৱা পাঠেক আছে বুলিও মই ক'ব বিচৰা নাই, কিন্তু এনেকুৱা নামঘৰীয়া আছে যি নামঘৰলৈ অনা দহ লিটাৰ এক লিটাৰ বটলৰ এই বন্তি জ্বলোৱা তেলৰ কোনোবাই যদি পাঁচটা টিং দিছে, কোনোবাই যদি দহ লিটাৰ এক লিটাৰ বটল দিছে, তাৰে দুটা বটল মনে মনে ঘৰলৈ লৈ যোৱা নামঘৰীয়াও আমাৰ এইখন নামঘৰত আছে, এইখন অসমত আছে। বৰসবাহৰ কাৰণে বা আন সবাহৰ কাৰণে দিয়া মগু বুট বা আন কিছু প্ৰসাদ মনে মনে নিজৰ ঘৰলৈ টোপোলা কৰি লৈ যোৱা নামঘৰীয়া আমাৰ নামঘৰবিলাকত ক'ৰবাত ক'ৰবাত আছে। আপোনালোকে হাত চাপৰি মাৰিছে মহিলাসকলে, ভাদ মাহত যে আমাৰ আইসকলে নাম গায়, সঁচাকৈ অকল ভাদ মাহত আধ্যাত্মিক চেতনাৰে নামঘৰলৈ গৈ সকলোৱে নামেই গায়নে? গায় নেগায়? বহুত নামঘৰত ভাদমহীয়া আয়ো আইসকলে নাম লোৱাৰ চলনাৰে বহুত শাহুৱেকে বোৱাৰীয়েকৰ বদনাম গায় আৰু বহু বোৱাৰীয়েকে গৈ শাহুৱেকৰ চুলি চিঙা বদনাম গায় সেই নামঘৰৰ ভাদ মাহত। মইনো কি মিছা কথা ক'লো, আপোনালোকৰ হাত চাপৰিয়ে এই প্ৰমাণ, তাৰমানে মই সঁচা কথা কৈছো, আপোনালোকে নিজে তাৰ প্ৰমাণ দিছে। দুৰ্বাদল কাজিয়া ঘৰত শাহু বোৱাৰী একদম সাপ নেউলৰ সম্পৰ্কত গৈ বোৱাৰীয়েকে মুখ ফুলাই নাম গাই আছে, যেতিয়াই চান্স পাইছে তেতিয়া কিছু আমাৰ ভুলিজনী মোক জ্বলাই খাইছে, সেইকাৰণে আমি আপোনালোকে বহি আছো। বা শাহুৱেকে কৈছে এইজনী এই পথৰ উৎপাতক মই ঘৰত থাকিব পৰা নাই জানা, এনেধৰণৰ তাত গৈ চৰ্চা হৈছে। কিন্তু ভাদ মাহত নামঘৰত নাম গাবলৈ গৈ যেনেকৈ জানো বদনাম পৰচৰ্চা হ'ব লাগিছিল নালাগিছিল, কিন্তু আমাৰ নামঘৰত এই যে মই ক'লো আমাৰ যিটো আধ্যাত্মিক চেতনা যিটো দৰ্শন মহাপুৰুষজনে শিকোৱা আমাৰ যিটো পবিত্ৰ আচল ধৰ্মী ধৰ্মীয় চেতনা আমি এতিয়াও সেইখিনি ধৰি ৰাখিব পৰা নাই। সাধাৰণ মানুহেই নহয়, আজি সত্ৰাধিকাৰ প্ৰভু আছে, মই তেখেতৰ সন্মুখতে মই আপোনালোকক এটা কথা ক'ব পাৰোঁ, প্ৰভু আপুনি মোক মাফ কৰিব দেই, সেই কথাটো কোৱাটা আপোনাক কৈ দিছোঁ। এনেকুৱা আমাৰ অসমখনত এনেকুৱা আপুনি দুই এক বিগত সময়ছোৱাত আমি সত্ৰৰ সত্ৰাধিকাৰক দেখিছোঁ যি তেখেতৰ ব্যক্তিত্ব তেখেতৰ কথা বতৰা তেখেতৰ চাল চলন দেখিলে তেখেতক কেতিয়াও সত্ৰাধিকাৰ যেন নালাগে আৰু তেখেতক কেতিয়াও সেৱা কৰিবলৈ মন নাযায়, কাৰণ তেখেতৰ কথা বতৰা এনে অদ্ভুত, এনেকুৱা ধৰণৰ উদ্ভৱ, ইমান বেপেৰুৱা, তেওঁৰ লক্ষ্য আৰু দৃষ্টি কি আছিল? মহাপুৰুষজনাই শিকোৱা যিটো সঁচা অৰ্থত মানৱতা, কুকুৰ চিগালো গদৰ বলো আত্ম নাম সবাকো কৰিয়া প্ৰণামক যিটো তেখেতে কৈছিল, মিহিং কিবা আনৰ ধৰ্মক যিটো কথা কৈছিল, আমাৰ একাংশ সত্ৰাধিকাৰ প্ৰভুৱে খোলাখুলিভাৱে বেলেগ ধৰ্মক বেলেগ জাতৰ মানুহক হীন কৰে, অস্পৃশ্য ৰূপত জ্ঞান কৰে নকৰে কৰে, সেই যিটো দৃষ্টিভংগী যে ইমান বেলেগ ধৰণে কিছুমান কথা কৈ দিয়ে, সাধাৰণ মানুহৰ মন ভাগি যায় যেতিয়া যে এজন সত্ৰাধিকাৰ প্ৰভুৱে এই কথা কৈছে। আৰু অতি সম্প্ৰতি এনেকুৱা কিছু বিতৰ্ক হ'ল, যেতিয়া আমাৰ চৰকাৰবিলাকে সত্ৰৰ নামঘৰবিলাকলৈ যেতিয়া আৰ্থিক সাহাৰ্য দিয়াৰ এটা পৰিৱেশ আহি গ'ল, আপুনি চাব সত্ৰৰ সত্ৰাধিকাৰ আৰু গুহা ভকতৰ মাজত এতিয়া একদম ভীম দুৰ্যোধনৰ যুদ্ধ,
কিয় এই যে কোটি টাকাটা দিলে আর্থিক সাহায্যটা দিলে সেই আর্থিক সাহায্যটোক লৈ সত্ৰাধিকাৰ আৰু গুহা ভকতৰ মাজত অসমৰ বহু সত্ৰত এতিয়া কিন্তু সংঘাত হব লাগিছিল জানো নামঘৰৰ পৰিচালনা সমিতিৰ সভাপতি সম্পাদক এনেকুৱা অসমত ক'ৰবাত ক'ৰবাত আছে যি চৰকাৰী সাহায্যত নামঘৰটো নিৰ্মাণ হৈ আছে, তাত শিলবালি সন্ধিয়াৰ সময়ত গধূলিৰ সময়ত পৰিছে, তাৰে কোনোবা সভাপতি সম্পাদকৰ ঘৰতো ৰাতি 12টা বজাত এক ট্ৰাক শিল পৰি গৈছে, তেওঁ ঘৰ বনাই আছে, মানুহে ভাবিছে তেওঁ নিজেই আনিছে, কিন্তু সেই যে নামঘৰলৈ অনা ইটা শিল বালিৰ মাজতে যে সেই কামটো কৰিছে জনা মানুহে গম পায়, এইটো কেতিয়াও আমাক মহাপুৰুষে ঠিক কৰা নাছিল। এই কথাবিলাক আমি যেতিয়ালৈকে ঠিক নকৰোঁ, আমি যেতিয়ালৈকে নিজে সংশোধন নকৰোঁ, তেতিয়ালৈকে কিন্তু আমি এই মই যিটো কথা আপোনালোকক বাৰে বাৰে কৈ আছো যে মহাপুৰুষজনাই দেখুওৱা যিটো আমাৰ দৰ্শন, যিটো আমাৰ দৃষ্টিভংগী, সেইটো আমি অকল গাই গাই থাকিব পাৰিম। শংকৰ উৎসৱ পতাৰ নামত, তিথি পতাৰ নামত আমি মাহ প্ৰসাদ খাম, ভাওনা উদযাপন কৰিম, খোল তাল লৈ আমি নাম গাম, তাতে আমাৰ শেষ। মই সেইটোৰ পৰা আমাৰ জাতিটো আৰু ওপৰলৈ যোৱাটো বিচাৰোঁ। আচল যিটো দৰ্শন, আচল যিটো মানৱতা, আচল যিটো আমাৰ ধৰ্ম, সেইটো আমাৰ কাম্য। মুছলমানৰ চাং খাইত গাৰুৰ গোবিন্দক, নগাৰ নৰোত্তমক সকলোকে শিষ্যত্ব দিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে। সেই সময়ৰ সমাজখনক এক কৰিব বিচাৰিছিল, সকলো জাত পাত উচ্চ নিচ এইবিলাক ভেদাভেদ নোহোৱা কৰিবৰ কাৰণে সকলোকে তেখেতে আঁকোৱালি লৈছিল, সেইকাৰণে তেওঁ শিষ্যত্ব দিছিল। স্বয়ং মহাপুৰুষ মাধৱদেৱ কি আছিল প্ৰথম ইমান শাক্ত, তাৰপিছতো তেওঁ আটাইতকৈ প্ৰিয় শিষ্য হৈছে, কেনেকৈ হৈছে, কিয় মহা শংকৰদেৱে নিজৰ পুতেককো দেখোন একাষৰীয়া কৰিছে মহাপুৰুষ মাধৱদেৱৰ খেত, মাধৱদেৱৰ পাণ্ডিত্য, মাধৱদেৱৰ যিখিনি চৰ্চা, মাধৱদেৱৰ যিখিনি ধ্যান, যিটো চেতনা, অৰ্থাৎ আমি অসমীয়া মানুহে যে আমি যদি পৃথিৱীৰ বুকুত সঁচাকৈ এটা শক্তিশালী জাতি হিচাপে জীয়াই থাকিব লাগে, মই ভাবোঁ যে আমি মহাপুৰুষজনাই দেখুওৱা সেই দৰ্শনটো বুজি ল'লে হৈ গ'ল, বেলেগ আমাক একো নালাগে। আৰু মহাপুৰুষে দেখুওৱা সেই দৰ্শনী পৰৱৰ্তী সময়ত লক্ষ্মীনাথ বেজবৰুৱাই ধৰি ৰাখিছিল, জ্যোতিপ্ৰসাদ বিষ্ণুৰবাই ধৰি ৰাখিছিল, আৰু সৌ সিদিনাখনলৈকে ডক্টৰ ভূপেন হাজৰিকাই ধৰি ৰাখিছিল। মহাপুৰুষ মাধৱদেৱৰ যদি জীৱন চাই তেনেহ'লে দেখিব যে শংকৰদেৱৰ পিছত যিখিনি ধৰি ৰাখিলে এই লক্ষ্মীনাথ বেজবৰুৱাৰ আগত তেনেকুৱা অকল মহাপুৰুষ মাধৱদেৱৰ সমান আন কোনো ধৰি ৰাখিব নোৱাৰিলে। আৰু বহু মহাপুৰুষ ওলাল, কিন্তু পাৰিলে যে নোৱাৰিলে, কিয় নোৱাৰিলে, এই যে একান্ত চিত্তে মহাপুৰুষজনাৰ দৰ্শনৰ মাজত মাধৱদেৱ বিলীন হৈছিল, সেইকাৰণে মাধৱদেৱে সেইখিনি পাৰিলে, আমি পিছৰখিনি আমি নোৱাৰিলোঁ। মই এজন স্বাভিমানী অসমীয়া হিচাপে মই আপোনালোকৰ ওচৰত এইটোৱেই ক'ব বিচাৰিছোঁ, এই নামঘৰক, এইটো মই নামঘৰ বুলি গণ্য কৰি কথাটো কৈ আছোঁ, বীৰিঞ্চি কুমাৰ বৰুৱাই এই নামঘৰক অসমীয়া সংস্কৃতিৰ যাদুঘৰ বুলি কৈছিল। যাদুঘৰত কি থাকে, আমাৰ সকলো সম্পদ থাকে, সকলো সংস্কৃতি থাকে, আৰু সেই যাদুঘৰতে এই ভাওনা জ্ঞান প্ৰদৰ্শিত হ'ব। মই অন্তৰৰ পৰা বিচাৰিম যে ইয়াত যিসকল ভাওনাৰ দলে এইকেইদিনত ইয়াত ভাওনা প্ৰদৰ্শন কৰিব, প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব, তেওঁলোকে অন্ততঃ মহাপুৰুষজনাৰ যিটো দৃষ্টিভংগী, যিটো চিন্তা, সেইটো এক চিকুটো হিন্দী নোহোৱাকৈ যাতে তেখেতসকলে ধৰি ৰাখি ইয়াত ভাওনা প্ৰদৰ্শন কৰে আৰু আপোনালোকক মনোৰঞ্জন দিয়ে। তেতিয়াৰ সমাজ ব্যৱস্থাটো সমাজখনৰে প্ৰতিফলন ঘটাইছিল ভাওনাত, আৰু এতিয়াৰ ভাওনাটো আমাৰ সমাজখনৰে কিছুমান প্ৰতিফলন ঘটায়। সঁচা মহাপুৰুষজনাই যি আৰ্হি দেখুৱাইছিল, সেই আৰ্হিটি পৰৱৰ্তী সময়ত আমাৰ আধুনিক নাটক হ'ল, এতিয়াও সেই নাটক হৈ আছে। ৰুক্মিণী হৰণৰ ৰাম বিজয়ৰ যদি আপুনি কিবা কিবি চৰিত্ৰলৈ মনত পেলায়, তেতিয়াৰ সেই সমাজখনক হয় তেখেতে ভাগৱত পুৰাণৰ আৰ্হি লৈছিল, কিন্তু ল'লেও নিজস্ব সৃষ্টিৰে মৌলিকত্ব তাত প্ৰদান কৰিছিল বহুকেইটা চৰিত্ৰত, বহুকেইখন নাটকৰ কাহিনী ভাগৱত পুৰাণৰ আৰ্হি তাত আছে, আৰ্হিটো তেখেতে লৈছে, কিন্তু নিজস্বতা তাত ঢালি দিছিল।
মনোরঞ্জন দিছিল, কিন্তু অতি মনোরঞ্জন অতিরঞ্জিত করা নাছিল। কিন্তু এতিয়ার নাট্যকারের ভাওনা, এতিয়ার ভাওরিয়ায় ভাওনা আপনার মোক মনোরঞ্জন দিয়ার নামত এনেকা কিছুমান অদ্ভুত আচরণ, এনেকা কিছুমান অদ্ভুত শৈলী প্রদর্শন করে, যেগুলো ভাওনার কেউ নহয়।